Hello guys, good morning. My Priyanka, apnal sokoloke mor eta vlogole swagatam janaisu. Sokolue thumbnail dekhi gom paise nichoy ma college jam aru apnaloke video tu khekhole ke sabajune jene mor channel tu subscribe karna teunke subscribe kori dibo tetiale bolo gear pra ma video tu start koisu. Sak mor view tu ebar ma kot asu Chandigarh rati pua. Kiman duniya মোৰ বহুখিনি ভিডিও ডিলিট হৈ গ'ল ৰাস্তাত কৰা এটোটো সাউণ্ড নাইকিয়া হ'ল যি কি নহওক মোৰ পাৰ্কিংৰ পৰা ষ্টাৰ্ট কৰিছোঁ এইটো হৈছে অমৃতসৰৰ পাৰ্কিং আমি গৈ গৈ পাওঁতে ৰাতিয়ে হ'ল চণ্ডীগড়ৰ পৰা অমৃতসৰ 230 কিলোমিটাৰ মেবি সো ৰাতিৰ এইটো ভিউটো কিমান ধুনীয়া চাওক বহুত ভাগৰ লাগিছিল সো ৰাতি ভিডিও কৰা আমি যাবলৈ ৰেডি হ'লোঁ ৰাতিপুৱা এতিয়া বাজিছে 6:30 আমি গৈ আছোঁ গল্ডেন টেম্পল আপোনালোকে আহিলে গল্ডেন টেম্পল পঞ্জাৱ আহিলে গল্ডেন টেম্পল নিশ্চয় যাব আৰু ইয়াতে থকা খোৱাৰ সুবিধা টেম্পলৰ মানে সন্মুখতে আছে সো তাৰ কোনো প্ৰবলেম নাই আৰু কম দামতে আছে বেছি দামৰো নাই 900-1000ত পাই যায় ৰাতিৰ কাৰণে সো আপোনালোকৰ থকা খোৱাৰ কোনো অসুবিধা নহয় ইয়াতে আহিলে সুন্দৰকৈ ইয়াত থকা খোৱাৰ সকলো ধৰণৰ সুবিধা আছে তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব মই আপোনালোকক যিমান পাৰো দেখুৱাবলৈ চেষ্টা কৰিম হোটেলৰ পৰা ওলাই আহিলোঁ ডাইৰেক্ট মন্দিৰৰ পৰা আপোনালোকক মানে ভিডিঅ'টো মই ষ্টাৰ্ট কৰিছোঁ দেখুৱাবলৈ যত্ন কৰিম এইটোৱে হৈছে গল্ডেন টেম্পললৈ যোৱা ৰাস্তা আৰু ইয়াতে মানে হাজাৰ বিজাৰ মানুহ হয় মানে কি ক'ম আৰু ইমানেই ভাল লাগে আৰু আমি গৈছিলোঁ গৰমৰ ছিজনত আমি গম নাপাইছিলোঁ যে এইটো ছিজনত যাব নালাগে বুলি ইমানেই বেছি গৰম হয় মানে ভালকৈ একো ঘূৰা পুৰা নহ'লেই আৰু ইমানেই বেছি গৰম হ'ল চ' আপোনালোক যদি আহিবলৈ খোজে তেতিয়াহ'লে জুলাই আগষ্টৰ মাজত নহ'লে অক্টোবৰ মাৰ্চৰ সময়তে আহিব অক্টোবৰৰ পৰা মাৰ্চৰ সময়ত আহিব এই মাৰ্চ এপ্ৰিল মে' এনেকুৱা সময়ত নাহিব আমি মে' মাহত গৈছিলোঁ ইমানেই বেছি গৰম মানে তাত মানে থাকিব নোৱাৰি আৰু একো কৰিব মন নাযায় গৰমত চ' ঘূৰিব ফুৰিবৰ কাৰণে বহুত বেছি প্ৰব্লেম হয় চ' আপোনালোকে জুলাই আগষ্ট নহ'লে অক্টোবৰ মাৰ্চৰ মাজতেই আহিবলৈ চেষ্টা কৰিব চ' এইটো হৈছে গল্ডেন টেম্পলৰ মানে চাৰিওবাৰ আৰু এইখন হৈছে গেট সেইটো সোণৰ কলহ হয় আৰু কিমান বেছি ভিৰ আপোনালোকে চাওক ইমান গৰমতো তেওঁলোকৰ মানে শিখসকলৰ যিহেতু প্ৰধান হয় গুৰুদ্বাৰা এইটো গল্ডেন টেম্পল শিখসকলৰ সকলোতকৈ পাৱন ধৰ্মস্থল বা ইয়াক কোৱা হয় সকলোতকৈ প্ৰধান গুৰুদ্বাৰা হয় যাক দৰবাৰ চাহিব বা স্বৰ্ণ মন্দিৰ বুলিও কোৱা হয় আপোনালোকে নিশ্চয় জানে আৰু ইয়াতে পানী যোগান এনি টাইম ধৰি থকা হয় আৰু এইবিলাক ফ্ৰী অফ কষ্ট হয় ইয়াতে কোনো ধৰণৰ পইচা নালাগে তেওঁলোকে পানী দি থাকিব আপোনালোকে খাব পাৰে আৰু আপোনালোকৰ যদি মন যায় তাত ধুই বাচনো ধুব পাৰে মানে সেইটো নিজৰ ওপৰত কথা আৰু চাওক কিমান ধুনীয়া চাৰিওফালে মই দেখাই দিছোঁ মানুহে মানুহ মানুহে মানুহ আৰু গোটেই বগা মানে এনেকুৱা শান্তি লাগি যায় মনটো গোটেই চাৰিওফালে মানুহ আপোনালোকে দেখিছে মই ইয়াতে এটা কথা কওঁ স্বৰ্ণ মন্দিৰ ভাৰতৰ মানে ৰাজ্য পঞ্জাৱৰ অমৃতসৰত উপস্থিত হয় আৰু অমৃতসৰৰ সকলোতকৈ ডাঙৰ আকৰ্ষণ হৈছে এই স্বৰ্ণ মন্দিৰ আৰু এয়া হৈছে স্বৰ্ণ মন্দিৰলৈ যোৱা ৰাস্তা ইয়াতে চেণ্ডেল জোতা সকলোবিলাক ইয়াতে থোৱাৰ সুবিধা আছে আৰু ইমানেই বেছি ভিৰ চ' আমি তাত নাই থোৱা চেণ্ডেল জোতা আমি বাহিৰতে এনেকৈ থৈ যাম ইয়াতনো কোনে চুৰ কৰিব আৰু হ'লেও চুৰ থাকে বহুত জেগাতে চুৰ থাকে ইয়াতে আমি এনেকৈ থৈ গৈছোঁ চেণ্ডেল খুলি লৈছোঁ ইয়াতে ভিতৰলৈ চেণ্ডেল পিন্ধি যোৱাটো মানে চেণ্ডেলটো পিন্ধি যাবই নোৱাৰি আৰু ইমানেই চাফা আপুনি আৰু নিজৰে চেণ্ডেল পিন্ধি যাবলৈ মন নাযাব ইমানেই চাফা এনি টাইম ক্লিন কৰি থাকে এনি টাইম ক্লিন কৰি থাকে চাওক চাৰিওপানে আপুনি অকণমান ধূলিও মানে ইয়াত নাপাব তলতে মানুহে শুই থাকে কিবা যদি খোৱা বস্তু নিয়ে খাব পাৰে চাওক কিমান ধুনীয়া আৰু চাফা এনি টাইম পানী দি ক্লিন কৰি থকা হয় এইটোৱে হৈছে সেইটো স্বৰ্ণ মন্দিৰ আৰু ইয়াতে আহিলে মূৰত সদায় কাপোৰ ল'ব লাগিব মতা মানুহে হওক বা লেডিজে হওক সকলোৰে মূৰত মানে কাপোৰ থাকে আৰু যাৰ নাথাকে ইয়াৰ পৰা লৈ পেলাই আপুনি মূৰত মাৰিব পাৰে এখন কাপোৰৰ অবিহনে ভিতৰলৈ যাব নোৱাৰে ইয়াতে বহুত ৰুল এণ্ড ৰেগুলেশ্যন আছে আৰু এনিটাইম গাৰ্ড ঘূৰিয়ে ফুৰে তেওঁলোকে আপোনালোকক ক'ব মানে যদি নাজানে তেতিয়াহ'লে কৈ দিয়ে চ' পানী থাকে পানী দি পেলাই ভৰি তিয়াই এনেকৈ ভিতৰেদি ৰঙা কাৰ্পেটৰ মাজেৰে আহি আছোঁ মোৰ এটা বহুত ডাঙৰ সপোন আছিলে স্বৰ্ণ মন্দিৰ মানে গল্ডেন টেম্পল চোৱাৰ চ' ফাইনেলি আজিৰ দিনটোত এইটো পূৰ্ণ হ'ল
মিষ্টাৰ দাসৰ কাৰণে চ' ফাইনেলি গল্ডেন টেম্পল দৰ্শন হ'লগৈ জীৱনত। চাওক আপোনালোকেও ইয়াৰ আনন্দ লওক আৰু চাওক যোনসকল আহিব নোৱাৰে তেওঁলোকে চাওক ভিডিঅ'টো। স্বৰ্ণ মন্দিৰত প্ৰতিদিনে হাজাৰ হাজাৰ পৰ্যটক আহে বহুত দূৰ দূৰণিৰ পৰা আৰু এই গুৰুদ্বাৰৰ বাহিৰভাগ দেখিছে সোণেৰে নিৰ্মিত হয় দেখিছে নিশ্চয়, যাৰ কাৰণে ইয়াৰ নাম ৰখা হয় স্বৰ্ণ মন্দিৰ। ইয়াক বহুবাৰ ভাঙিবলৈ বা নষ্ট কৰিবলৈ চেষ্টা কৰা হৈছিলে কিন্তু ভক্তি আৰু আস্থাৰ কাৰণে হিন্দু আৰু শিখসকলে পুনৰ বনাইছিল। ইয়াক কিমান আস্থা আৰু আস্থা নাথাকিলে মানুহৰ ইমান ভিৰ নহয়, যাৰ কাৰণে মানে আস্থা আৰু হৃদয়ত মানে সেই শ্ৰদ্ধা আছে কাৰণে মানুহৰ ইমান সমাগম হয় ইয়ালৈ বহুত দূৰ দূৰণিৰ পৰা, ভাৰতৰ পৰা নহয় ভাৰতৰ বাহিৰৰ পৰাও ইয়াত মানে ইমানেই বেছি পৰ্যটক আহে। অমৃতসৰ স্বৰ্ণ মন্দিৰ ভাৰতৰে নহয় পৃথিৱী বিখ্যাত মন্দিৰ হয়, সকলোৱে সেইটো কথা জানে। আৰু ইয়াত সকলো ধৰ্মৰ লোকৰ কাৰণে দৰ্জা খোলা ৰখা হয়, ইয়াতে চাৰিওপানে মানে চাৰিখন দৰ্জা আছে য'ত সকলো ধৰ্মৰ লোক মানে ইয়াতে আহিব পাৰে আৰু এইটো এটা বিৰাট ডাঙৰ সৰোবৰ হয়। আৰু ইয়াতে ইমান ধুনীয়া কালাৰফুল ফিছ আছে মানে কি ক'ম আৰু, ইমান ধুনীয়া লাগিছে। আৰু এইটো লাইন দেখিছে আপোনালোকে নিশ্চয় দৰ্শন কৰিবৰ কাৰণে, কিমান ইমান বেছি গৰমতো ইমান বেছি ভিৰ আৰু মনত আস্থা নাথাকিলে এইটো পচিবলেই নহয়। আৰু এইডাল এডাল গছ আছে ইয়াত, ইয়াৰ বিশেষত্ব মই বিশেষ নাজানো চ' ক'বলৈ নাযাওঁ। স্বৰ্ণ মন্দিৰত খোৱা বোৱাৰ ব্যৱস্থা মানে 24 ঘণ্টাই থাকে, যি ইয়াতে প্ৰসাদ দিয়া হয় তাক লংগৰ বুলি কোৱা হয়। যোনসকলে আহিছে তেওঁলোকে নিশ্চয় জানে ইয়াৰ লংগৰ কিমান ফেমাছ হয়। সেই লংগৰত 40,000তকৈ অধিক লোকে প্ৰতিদিনে খাব পাৰে আৰু ইয়াতে যদি আপুনি যদি আহে 3 দিনলৈকে খোৱা বোৱাৰ সুন্দৰ ব্যৱস্থা মানে ফ্ৰী মন্দিৰৰ ভিতৰতো আছে। যোনসকলৰ মানে বাহিৰত থকাৰ যদি প্ৰব্লেম হয় তেওঁলোকে ভিতৰটোত মানে ইয়াৰ কণ্টেক্ট কৰি পেলাই থাকিব পাৰে। বহুত বেছি ভাল লাগিছে ইয়াত আহি পেলাই আৰু কিমান বেছি লাইন চাওক, ইমান গৰমতো ফেন লগাই থোৱা আছে। এইটো হৈছে ৰাস্তাটো মানে দৰ্শন কৰিবলৈ যোৱা মেইন ৰাস্তা আৰু ভিতৰত যিহেতু মোবাইল নিয়া এলাও নাই চ' মই ভিতৰৰখিনি দেখুৱাব নোৱাৰিম। এনিৱেজ ইয়াৰ পিছৰ ভিডিঅ'টো মই নেক্সট ভিডিঅ'ত দেখাবলৈ যত্ন কৰিম। অলৰেডি ভিডিঅ'টো বহুত বেছি লম্বা হৈছে, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব। তেতিয়াহ'লে নেক্সট ভিডিঅ'ত ইয়াৰ পিছৰখিনি দেখিবলৈ পাব।